নমস্কার, স্বাগতম জানাইছো স্মার্ট কানেক্টিভ চেনেললৈ। এই চেনেলটিৰ জৰিয়তে আপোনাৰ চাকৰি সম্পৰ্ক লগতে শিক্ষা সম্পৰ্ক বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছোঁ। যদি এই ভিডিঅ'বিলাক ভাল পায় তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। আজি এটা শিক্ষা সম্পৰ্কীয় খবৰ লৈ আহিছোঁ। আপোনালোকে জানে যে নেশ্যনেল ইনষ্টিটিউট অফ টেকন'লজি অৰ্থাৎ NIT শিলচৰৰ কথা, আৰু NIT যদি আপোনালোকে PhD কৰিম বুলি ভাবি আছিলে তেনেহ'লে সেই খবৰটি আহিছে। একাডেমিক ছিজন 2021 জুলাই ডিচেম্বৰ 2021 ৱেবছাইটটো হৈছে www.nits.ac.in আৰু অনলাইন আবেদন কৰাৰ লাষ্ট ডেট হৈছে 2 জুলাই 2021। ইঞ্জিনিয়াৰিং ছায়েন্স, HSS, DOMS এইবিলাক এইখিনি ডিপাৰ্টমেণ্টত আপোনালোকে PhD সুবিধা লাভ কৰিব NIT শিলচৰত। গতিকে আপোনালোকে ৱেবছাইটটো ভিজিট কৰক আৰু সবিশেষ তথ্য তাৰপৰা জানি লওক। যদি আপোনালোকে বিচাৰে যে মোৰ এই চেনেলযোগে দিব লাগে সবিশেষ, তেনেহ'লে মই আপোনালোকক এই চেনেলযোগে প্ৰভাইড কৰিম। কিন্তু আজি আপোনালোকক জাষ্ট খবৰটো জনাইছোঁ যে NIT শিলচৰত PhD কাৰণে আপোনালোকে আবেদন কৰিব পাৰে। লাষ্ট ডেট হৈছে 2 জুলাই 2021। ধন্যবাদ।